শরতর শুভাগমনৰ এনে ক্ষণতেই মানৱ সমাজত পুনৰ আবিৰ্ভাৱ হৈছে দুৰ্গতিনাশিনী মহামায়া শ্ৰী শ্ৰী দুৰ্গা। মহলৰ এই পবিত্ৰ ক্ষণত নিশাৰে পৰা হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজৰ সোঁত বিলীন গৰুৱাবাহী তিনিআলিৰ সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা স্থানলৈ। মা দুৰ্গাৰ আশীৰ্বাদ পাবলৈ ওলাই আহিল বোকাখাটৰ গৰুৱাবাহী তিনিআলিৰ ৰাজগড়ৰ সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা মন্দিৰলৈ অগণন ভক্ত। ধূপ চাকি জ্বলাই আশীৰ্বাদ লৈছে মা দুৰ্গাৰ চৰণত ভক্তপ্ৰাণ ৰাইজে। মৰ্তলৈ এইবাৰ মা দুৰ্গা আহিছে দোলাত। কুৰুৱাবাহী তিনিআলি ৰাজগড় ৰজাবাৰী বিহৰা বৰচাপৰিৰ ভক্তপ্ৰাণ ৰাইজে মহালয় উপলক্ষে উলিয়াই উষা কীৰ্তন শোভাযাত্ৰা। সমান্তৰালকৈ দেখা গ'ল হোটেলসমূহত জিলেপীৰ বাবে ৰাইজৰ দীঘলীয়া শাৰী। ধৰ আহিন অক্টোবৰৰ 2 তাৰিখ আজি আঁউসী তিথি, আৰু এই আহিন মাহৰ আঁউসী তিথিতে মহালয়াটো হয়। আৰু আজি আমি কুৰুৱাবাহী পূজা পৰিচালনা সমিতিয়ে মহালয়া ৰাতিপুৱাৰ পৰা ধৰি এতিয়াৰ পৰ্যন্ত, যোৱা ৰাতিৰ পৰা ধৰি আজি ৰাতিপুৱালৈকে আমি যিখিনি পূজা ভাগত যিখিনি কাৰ্যসূচী কৰিব লাগে আমি গোটেই কাৰ্যসূচীখিনি সম্পন্ন কৰিছোঁ। আমাৰ সমিতিৰ বিভিন্ন কাৰ্যসূচী আছিল, ইয়াত আটাইতকৈ ডাঙৰ কাৰ্যসূচীটো হ'ল যে ৰাতিপুৱা আমাৰ যিটো ভ্ৰমণ কাৰ্যসূচী, এই ভ্ৰমণ কাৰ্যসূচীত প্ৰায় 10-12 হাজাৰ মানুহ আমাৰ ইয়াত অনুষ্ঠিত হৈছিল। আৰু সেই 10-12 হাজাৰ ৰাইজৰ সমবেত হোৱাৰ পিছত আমি ইয়াত ভ্ৰমণ কৰিছিলোঁ। ইয়াত কুৰুৱাবাহী সমগ্ৰ অঞ্চলৰ বাদেও বিহৰা, বৰচাপৰি, মিকিৰচাং, লখুজান বিভিন্ন অঞ্চলৰ ৰাইজ আহি আমাক সহযোগিতা আগবঢ়ায়। আৰু আজি এই কাৰ্যসূচীটো আমি বৰ ধুনীয়াকৈ শেষ কৰিছোঁ। আমাৰ আজিৰ পৰাই দুৰ্গা পূজা আৰম্ভ হ'ব। আপোনালোকে সকলোৱে জানে যে দেৱী দুৰ্গাক আমি আৰাধনা কৰোঁ এটা কাৰণতে, দেৱী দুৰ্গা হ'ল দুৰ্গতি নাশিনী। আৰু দুৰ্গতি নাশিনী পূজাভাগ আমি এইকাৰণে অনুষ্ঠিত কৰোঁ আমাৰ গোটেই সমগ্ৰ ভাৰতবৰ্ষত, ভাৰতবৰ্ষৰ বাহিৰেও অন্যান্য ৰাষ্ট্ৰসমূহতো দুৰ্গা পূজা অনুষ্ঠিত কৰে ৰাইজে। আমি ভাৰতবৰ্ষবাসী ৰাইজে আমি দুৰ্গতি নাশিনী পূজা এইকাৰণেই কৰোঁ যে আমাৰ ভাৰতবৰ্ষৰ লগতে আমাৰ অসমৰ, ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যসমূহৰ যি ৰাইজ আছে, যি জাতি জনগোষ্ঠী আছে, সকলোৱে যাতে শান্তিৰে থাকক। তেখেতসকলৰ যিখিনি দুখ দুৰ্গতি আছে আই মাতৃয়ে যাতে লৈ যায়, আমাক মুক্ত কৰি ৰাখে। আৰু ইয়াৰ উপৰিও আমি অসমত বিশেষকৈ বিভিন্ন জাতি জনগোষ্ঠীয়ে দুৰ্গা পূজা উপভোগ কৰি আহিছোঁ। আৰু এইটো হ'ল আমাৰ সমন্বয়ৰ এটা থলী, যি পূজাৰ জৰিয়তে আমি ইজনে সিজনক মৰম চেনেহ, অন্যান্য আমাৰ পৰম্পৰাগতভাৱে যিখিনি কাৰ্যসূচী আছে আমি সেইখিনি কৰিবলৈ সক্ষম হওঁ। আজি মহালয়া হ'ল, মহালয়াৰ পিছত আপোনালোকে সকলোৱে জ্ঞাত যে 5 দিনীয়া পূজাভাগ আমাৰ অনুষ্ঠিত হ'ব। অহা বেলবনৰ পৰা আৰম্ভ কৰি দশমীলৈকে ইয়াত আমি অনুষ্ঠিত কৰিম। আৰু ইয়াত ধৰক আমাৰ বিভিন্ন ধৰণৰ কাৰ্যসূচী থাকে, সম্বৰ্ধনা অনুষ্ঠানৰ পৰা ধৰি আমি বিভিন্ন আৰতি প্ৰতিযোগিতাৰ পৰা ধৰি আৰু অন্যান্য কাৰ্যসূচী আমি হাতত ৰাখোঁ। বোকাখাটৰ পৰা সন্দীপ পানিকাৰ ৰিপৰ্ট, এনি ভাৰত 24। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব, আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ, আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে, জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায়, তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।